নমস্কাৰ আমি ক্লাছ 9ৰ ছেকেণ্ড চেপ্টাৰটো পঢ়ি আছিলোঁ ইয়াত আমি কিদৰে ভাৰতত জাতীয়তাবাদ আৰম্ভ হ'ল তাৰ বিষয়ে যথেষ্ট আলোচনা কৰিলোঁ তাৰে ভিতৰত আজি আমি পঢ়িম যে থিঅ'চফিকেল ছ'চাইটি এইটো কিহৰ ভিতৰত পৰিছে এইটো এটা কাৰক যিয়ে কি কৰিলে ভাৰতলৈ জাতীয়তাবাদ কঢ়িয়াই আনিলে যিখিনি ধৰ্ম আৰু সংস্কাৰমূলক আন্দোলনৰ ভিতৰত থিঅ'চফিকেল ছ'চাইটি কি হয় নামটো শুনি এনেকুৱা যেন লাগিছে যেন এইটো এটা বাহিৰৰ কি সংগঠন সেইটোৱে প্ৰথম লাইনত দিয়া আছে যে ই এক আন্তঃৰাষ্ট্ৰীয় সংগঠন ভাৰতত ইয়াৰ জন্ম ভাৰতত হোৱা নাছিল ক'ত হৈছিল চোৱা 1875 চনৰ 75 খ্ৰীষ্টাব্দত আমেৰিকাৰ ক'ত নিউয়ৰ্ক চহৰত এই অনুষ্ঠানটোৰ প্ৰতিষ্ঠা হয় যে থিঅ'চফিকেল ছ'চাইটি প্ৰতিষ্ঠা ক'ত হৈছিলে 1875 চনৰ আমেৰিকাৰ নিউয়ৰ্ক চহৰত আৰু এই অনুষ্ঠানটোৰ এটা শাখা কাৰ্যালয় অৰ্থাৎ ব্ৰাঞ্চ এটা আহি পেলাই ক'ত প্ৰতিষ্ঠা হৈছিলহি 1885 খ্ৰীষ্টাব্দত মাদ্ৰাজত আহি প্ৰতিষ্ঠা হয়হি মাদ্ৰাজ মানে ভাৰতত আহি প্ৰতিষ্ঠা হয়হি তেতিয়া কি হ'ল যে মাদ্ৰাজক কেন্দ্ৰ কৰি সমগ্ৰ ভাৰতবৰ্ষতে এই যিটো ছ'চাইটি অৰ্থাৎ থিঅ'চফিকেল ছ'চাইটিক জনপ্ৰিয় কৰি তোলা মূলতে আছিল এগৰাকী মহিলা তেওঁৰ নাম আছিল মিছেছ এনি বেচাণ্ট তেওঁ আছিল ক'ৰ আয়াৰলেণ্ডৰ এইগৰাকী মহিলাই কি কৰিছিলে ভাৰতত এই যিটো থিঅ'চফিকেল ছ'চাইটি ইয়াক কি কৰিছে জনপ্ৰিয় কৰি তুলিছিল আৰু তেওঁৰ বিশেষ কৰ্মদক্ষতা আছিল বাবে তেওঁ এইটো কৰিবলৈ সক্ষম হৈছিল তাৰপিছত আছে থিঅ'চফিকেল ছ'চাইটিৰ সদস্য এনি বেচাণ্টে 1893 খ্ৰীষ্টাব্দত এই ছ'চাইটিৰ কামত মাদ্ৰাজত উপস্থিত হৈছিল তেওঁ কেতিয়া আহি ভাৰতত উপস্থিত হৈছিল 1893 চনত ইয়াত ক'ত মাদ্ৰাজত আহি উপস্থিত হৈছিল তেওঁ এনি বেচাণ্টে কি কৰিছিলে সমাজ সেৱাৰ মাজেৰে প্ৰাচীন ভাৰতীয় সভ্যতা আৰু সংস্কৃতি পুনৰ উদ্ধাৰৰ ওপৰত মনোনিৱেশ কৰিছিল কি কৈছিলে তেওঁ সমাজ সেৱাৰ মাধ্যমেৰে এটা কৰিব বিচাৰিছিল যে ভাৰতৰ যি সভ্যতা ভাৰতৰ যি সংস্কৃতি এই গোটেই বস্তুখিনি তেওঁ পুনৰ উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছিল আৰু ভাৰতীয় আধ্যাত্মিকতাক তেওঁ গুৰুত্ব দিছিল প্ৰাধান্য দি পেলাই তেওঁ কি কৰিলে যে প্ৰাধান্য দি কেইবাখনো আদৰ্শ শিক্ষানুষ্ঠান প্ৰতিষ্ঠা কৰিছিল উল্লেখযোগ্য যে 1898 খ্ৰীষ্টাব্দত বাৰাণসীত এনি বেচাণ্টে প্ৰতিষ্ঠা কৰা চেণ্ট্ৰেল হিন্দু স্কুলখনে 1916 চনত মদন মোহন মালব্যৰ পৃষ্ঠপোষকতাত বেনাৰস যাক হিন্দীত কি বুলি কোৱা হয় কাশী হিন্দু বিশ্ববিদ্যালয়ত পৰিণত হৈছিল এই কথাটো মনত ৰাখিবা যিখিনি বল্ড আখৰত দিয়া হৈছে যে তেওঁ কি কৰিলে কেইবাখনো আধ্যাত্মিকতাৰ ওপৰত গুৰুত্ব দি কেইবাখনো তেওঁ শিক্ষানুষ্ঠান প্ৰতিষ্ঠা কৰিছিলে তাৰ ভিতৰত 1898 খ্ৰীষ্টাব্দত তেওঁ কি প্ৰতিষ্ঠা কৰিছিল চেণ্ট্ৰেল হিন্দু স্কুলখন আৰু 1916 খ্ৰীষ্টাব্দত মদন মোহন মালব্যৰ পৃষ্ঠপোষকতাত তেওঁ এখন কি হৈ যায় বেনাৰস হিন্দু বিশ্ববিদ্যালয়লৈ পৰিণত হয় মিছেছ এনি বেচাণ্টে ভাৰতবৰ্ষক মাতৃভূমি হিচাপে আঁকোৱালি লৈছিল তেওঁ ভাবিছিল যে এইখন আমাৰ মাতৃভূমিয়ে হয় ভাৰতক মানে তেওঁ মাতৃভূমি হিচাপে গণ্য কৰিছিল আৰু তেওঁ কৰ্মস্পৃহা চিন্তাৰ বিশালতাই ভাৰতীয় অনুপ্ৰেৰণা যোগাইছিল তেওঁ চিন্তা যথেষ্ট বিশাল আছিল তেওঁ খুব সংকীৰ্ণভাৱে কথাবিলাক ভবা নাছিল তেওঁ কামৰ প্ৰতি যথেষ্ট স্পৃহা আছিল গতিকে সেই তেওঁৰ যিবিলাক ধ্যান ধাৰণা বা তেওঁৰ যিবিলাক আচাৰ আচৰণ সেইখিনি কি কৰিছিল ভাৰতীয়সকলৰ মাজত অনুপ্ৰেৰণা যোগাইছিল আৰু 1916 খ্ৰীষ্টাব্দত কি হ'ল যে এনি বেচাণ্টে কি কৰিলে হোম ৰুল লীগ প্ৰতিষ্ঠা কৰি ভাৰতীয়ৰ মাজত স্বশাসনৰ প্ৰয়োজনীয়তা প্ৰচাৰ কৰিছিল তেওঁ এটা অনুষ্ঠান প্ৰতিষ্ঠা কৰিছিল নামটো হ'ল হোম ৰুল লীগ তেওঁ প্ৰতিষ্ঠা কৰিছিল 1916 চনত আৰু ভাৰতত মানে স্বশাসন মানে ভাৰতত যিখিনি স্বশাসন মানে ভাৰততে শাসন হোৱাৰ যিখিনি ব্যৱস্থা তেওঁ যাতে কৰিব পাৰে তাৰ বাবে তেওঁ সেই মানুহৰ মাজত সেইখিনি প্ৰয়োজনীয়তা প্ৰচাৰ কৰিবলৈ এই অনুষ্ঠানটো প্ৰতিষ্ঠা কৰিছিল 1917 খ্ৰীষ্টাব্দত কি হ'ল জাতীয় কংগ্ৰেছৰ অধিৱেশনত সভাপতিৰ পদ অলংকৃত কৰিছিল এগৰাকী বিদেশী মহিলা আছিল যদিও তেওঁ ইমানেই ভাৰতৰ মানুহখিনিৰ মাজত সোমাই পৰিছিল বা ভাৰতীয়ক ইমানেই ভাল পাইছিল বা ভাৰতীয় জনগণে তেওঁ ইমান ভাল পাইছিল যে 1917 খ্ৰীষ্টাব্দত তেওঁ কি হৈছিল ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতিৰ পদো তেওঁ অলংকৃত কৰিবলৈ সক্ষম হৈছিল আৰু তেওঁ আছিল ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথমগৰাকী মহিলা সভাপতি এইটো কথা মনত ৰাখিবা ভাৰতৰ প্ৰথমগৰাকী মানে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথমগৰাকী মহিলা সভাপতি আছিল এনি বেচাণ্ট যদিও তেওঁ ভাৰতীয় নাছিল তাৰপৰা আহিলে চোৱা আলিগড় আন্দোলন ভাৰতীয় মুছলমান সমাজক আলিগড় শিক্ষানুষ্ঠান মাধ্যমেৰে আধুনিক শিক্ষাৰে শিক্ষিত কৰি তেওঁলোকৰ মাজত জাতীয়তাবাদী ভাৱ চিন্তাৰ সঞ্চাৰ কৰাতে আলিগড় আন্দোলন বুলি কোৱা হয় কি কৈছিলে যে যি আলিগড় শিক্ষানুষ্ঠান আছিলে তাৰ মাজেৰে কি হ'ল যে মুছলমানসকলক শিক্ষিত কৰি তেওঁলোকৰ মাজত জাতীয়তাবাদী যিবিলাক ভাৱধাৰা বা অন্ধবিশ্বাস আঁতৰ কৰা এই প্ৰচেষ্টাখিনিয়ে আছিল আলিগড় আন্দোলনৰ মানে এই প্ৰচেষ্টাখিনিকে আলিগড় আন্দোলন বুলি আমি জানো মুছলমান সমাজক আধুনিক চিন্তা চৰ্চাৰ পুনৰুজ্জীৱিত কৰি তোলাৰ ক্ষেত্ৰত ছাৰ সৈয়দ আহমদ খানৰ অৱদান উল্লেখযোগ্য যে এজন ব্যক্তি আছিলে এই মুছলমানসকলৰ মাজত কি কৰা আধুনিক চিন্তা চৰ্চাৰ উন্মেষ ঘটোৱাৰ ক্ষেত্ৰত ছাৰ সৈয়দ আহমদ খান নামৰ ব্যক্তিজনৰ যি অৱদান সেয়া উল্লেখযোগ্য তেওঁ মুছলমান সম্প্ৰদায়ক পাশ্চাত্য শিক্ষাৰে শিক্ষিত কৰি তোলাৰ উদ্দেশ্যে 1864 খ্ৰীষ্টাব্দত গাজীপুৰত এখন ইংৰাজী আদৰ্শ বিদ্যালয় প্ৰতিষ্ঠা কৰে
যে পাশ্চাত্য শিক্ষাৰ প্ৰয়োজন আছিল, কাৰণ পাশ্চাত্য শিক্ষাত কিহৰ ভাৱ আছিল, আধুনিকতাৰ ভাৱধাৰা আছিল। গতিকে পাশ্চাত্য শিক্ষাই যাতে তেওঁ সেইসকল মুছলমানসকল শিক্ষিত হ'ব পাৰে, তাৰ বাবে তেওঁ কি কৰিলে, 1864 খ্ৰীষ্টাব্দত গাজীপুৰত এখন ইংৰাজী আদৰ্শ বিদ্যালয় তেওঁ প্ৰতিষ্ঠা কৰিছিল। 1865 খ্ৰীষ্টাব্দত বিজ্ঞান সমিতি নামৰ সামাজিক অনুষ্ঠান এটা তেওঁ প্ৰতিষ্ঠা কৰিছিল আৰু ইংৰাজী ভাষাৰ কেইখনমান উৎকৃষ্ট গ্ৰন্থ উৰ্দু ভাষালৈ অনুবাদ কৰিছিল। তেওঁ ইংৰাজী ভাষাৰ পৰা উৰ্দু ভাষালৈ এই কাৰণে অনুবাদ কৰিছিল যাতে মানুহবিলাকে সহজে সেই উৰ্দু ভাষাত পঢ়ি পেলাই সেই ইংৰাজসকলৰ বা ইংৰাজী কিতাপসমূহৰ ভাৱ সহজে অনুধাৱন কৰিব পাৰে। 1875 খ্ৰীষ্টাব্দত তেওঁ আলিগড়ত মোহাম্মদান এংলো ইণ্ডিয়ান কলেজ প্ৰতিষ্ঠা কৰে। কম সময়ৰ ভিতৰতে অনুষ্ঠানটো পাশ্চাত্য সাহিত্য সংস্কৃতিৰ আধাৰত জনচৰ্চাৰ এটা অন্যতম কেন্দ্ৰত পৰিণত হৈ পৰে। তেওঁ কি প্ৰতিষ্ঠা কৰিছিল চোৱা, আলিগড় মোহাম্মদান এংলো ইণ্ডিয়ান কলেজ, মানে ইংৰাজী যাতে শিক্ষাটো তেওঁ প্ৰসাৰ কৰিব পাৰে, ইংৰাজীক যাতে তেওঁলোকে মুছলমানসকলৰ মাজত ভৰাই দিব পাৰে, তাৰ বাবে তেওঁ এখন কলেজ প্ৰতিষ্ঠান কৰিছিল। আৰু এই অনুষ্ঠানটো কি হ'ল, পাশ্চাত্য সাহিত্য সংস্কৃতি অৰ্থাৎ বাহিৰৰ যিবিলাক মানে সাহিত্য সংস্কৃতি তাৰ এক চৰ্চাৰ যাতে এটা কেন্দ্ৰ হৈ পৰিল। সেইটো কাৰণে তেওঁ যথেষ্ট গুৰুত্বপূৰ্ণ আছিল এইজন মানুহ, সৈয়দ আহমদ খান। আৰু তেওঁ আলিগড়ত স্থাপন কৰা শিক্ষানুষ্ঠানৰ যোগেদিয়ে মুছলমানসকলৰ মাজত ৰাজনৈতিক চেতনাৰ বিকাশ ঘটাইছিল। জাতীয় কংগ্ৰেছ প্ৰতিষ্ঠাৰ পাছত সমভাৱাপন্ন এটা জাতীয় অনুষ্ঠান গঢ়ি তোলাৰ বাবে আলিগড় মোহাম্মদান এংলো ইণ্ডিয়ান কলেজৰ বিশেষ বৰঙণি আগবঢ়াইছিল। যে জাতীয় কংগ্ৰেছ প্ৰতিষ্ঠাৰ পাছতে একে ভাৱধাৰাৰ এটা অনুষ্ঠান আছিল এই মোহাম্মদান এংলো ইণ্ডিয়ান কলেজখন। এই ক্ষেত্ৰত কলেজৰ অধ্যক্ষ থিওডৰ বেগে এজন বাহিৰৰ ব্যক্তি আছিল, বিশেষ আগভাগ লৈছিল। এই অনুষ্ঠানটোৰ যোগেদি ভাৰতীয় মুছলমানসকলে পাশ্চাত্য শিক্ষা সংস্কৃতিৰ সংস্পৰ্শলৈ অহাৰ বাট মুকলি হৈছিল। অনুষ্ঠানটোত শিক্ষা গ্ৰহণ কৰা এচাম শিক্ষিত ব্যক্তিয়ে মুছলমান সমাজত নেতৃত্ব গ্ৰহণ কৰি বহু পৰিমাণে কুসংস্কাৰ মুক্ত কৰিব পাৰিছিল। কাৰণ যিসকল ব্যক্তিয়ে পাশ্চাত্যৰ শিক্ষা গ্ৰহণ কৰিলে তেওঁলোকৰ মানসিক বিকাশ হ'ল, তেওঁলোকে বহুতো দক্ষতা অৰ্জন কৰিলে, আৰু ফলত মুছলমান সমাজত যিবিলাক কুসংস্কাৰ চলি আছিল সেইবিলাক কি হ'ল, তেওঁলোকে লাহে লাহে আঁতৰি কৰিবলৈ সক্ষম হ'ল। আৰু 1920 খ্ৰীষ্টাব্দত এই কলেজখন কি হ'ল, আলিগড় মুছলিম বিশ্ববিদ্যালয়, যিখন বৰ্তমানেও আছে ভাৰতত। আলিগড় মুছলিম বিশ্ববিদ্যালয়লৈ কি হয়, ৰূপান্তৰিত হয়। কোনখন, যিখন আলিগড় মোহাম্মদান এংলো ইণ্ডিয়ান কলেজ, এইখন শেষত গৈ পেলাই কি হয়, আলিগড় মুছলিম বিশ্ববিদ্যালয় কিমান চনত, 1920 চনত। গতিকে এই কথাটো মনত ৰাখিবা। নেক্সট আমি পঢ়িম যে বাতৰি কাকতৰ ভূমিকা। আজিলৈ ইমানে, ধন্যবাদ।